দিবই লাগিব অন্যথা টেবুলতে থাকিব ফাইল সরকারি কার্যালয়ত সরকারি বিষয়াৰ ব্লেকমেইল খুদ সহকারী আয়ুক্তৰ দৰে পদত অধিষ্ঠিত হৈও সামৰিব নোৱাৰিলে টকাৰ দুখ এইবাৰ ঘুষ লৈ গ্ৰেপ্তাৰ হ'ল কামৰূপ জিলাৰ সহকারী আয়ুক্ত দীপাংকৰ কলিতা সি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে সহকারী আয়ুক্ত দীপাংকৰ কলিতা ফাইল পেলাই থৈ ধন দাবী কৰিছিল সহকারী আয়ুক্তজনে ধাবাখনৰ নাম আছিল জ্যোতি লগা ধাবা পিছে নগাঁৱৰ কঠিয়াতলীৰ ধাবাখনত জ্যোতি লগাই খোৱাৰ বিপৰীতে জেৰাহে চলিল দুৰ্নীতিগ্ৰস্ত খণ্ড উন্নয়ন বিষয়াৰ প্ৰায় 7 ঘণ্টা জোৰাৰ জেৰাৰ অন্তত দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰিলে বিন্নাকান্দি উন্নয়ন খণ্ডৰ বিষয়া শেৱালী চক্ৰৱৰ্তী শৰ্মাক 10,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ BDO শেৱালী চক্ৰৱৰ্তী শৰ্মা যে এই মুখা পিন্ধা যোনজন ব্যক্তি আছিল আমাৰ বিন্নাকান্দি ব্লকত আজি আমাৰ CM ভিজিলেন্সে এৰেষ্ট কৰিছে এই যে যোনটো বস্তু হৈছে এইটো আমি গোটেই অসমভাৱে বাকীয়ে দেখা পাইছোঁ যে মোৰ যি অভিযোগ আছিল এইটো যে সত্য এয়া প্ৰমাণিত হৈছে তেওঁৰ যে মুকুটটো আজি মুকুটটো খোল খালে আজি এই যে তেওঁ দুৰ্নীতিগ্ৰস্ত এজন বিষয়া আজি ইমান ডাঙৰ এটা দুৰ্নীতি কৰিছে কেৱল ইয়াত 10,000 টকা ৰেট হেডেড হৈছে এইটো নহয় তেওঁ কোটি টকাৰ সম্পত্তি ব্লেকত গঢ়ি থৈছে এই গোটেইখিনি বস্তু তথ্য হ'ব লাগে গ্ৰেপ্তাৰৰ পাছতে শেৱালী চক্ৰৱৰ্তী শৰ্মাৰ I-20 বাহনত চলোৱা অভিযানত দুৰ্নীতি নিবাৰকে উদ্ধাৰ কৰে ঘোষ লোৱা 10,000 টকা পূৰ্বেও ঘোষ লোৱাকে ধৰি বহু দুৰ্নীতিৰ অভিযোগত অভিযুক্ত আছিল বিন্নাকান্দি উন্নয়ন খণ্ডৰ বিষয়া শেৱালী চক্ৰৱৰ্তী শৰ্মা উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য বেবেজিয়াৰ পৰা ভাস্কৰজ্যোতি হাজৰিকা News18 অসম নৰ্থ ইষ্ট